নমস্কাৰ। খেল জগতৰ বাবে এটা ভাল খবৰ। এছিয়ান গেমছৰ বাবে ভাৰতীয় দলত স্থান লাভ কৰিছে লাভলীনা বৰগোহাঁই। হায়দৰাবাদৰ ইন্দিৰা গান্ধী ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত এছিয়ান গেমছৰ ট্ৰায়েলত লাভলীনাই ৰেলৱেৰ বক্সাৰ পূজাক পৰাস্ত কৰি এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে। দলত স্থান লাভ কৰিছে লাভলীনা বৰগোহাঁই। হায়দৰাবাদৰ ইন্দিৰা গান্ধী ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা এছিয়ান গেমছৰ ট্ৰায়েলত লাভলীনাই ৰেলৱেৰ বক্সাৰ পূজাক পৰাস্ত কৰি এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে। অহা 10-25 ছেপ্টেম্বৰলৈ চীনৰ হাংজাওত অনুষ্ঠিত হ'ব এছিয়ান গেমছ। 69 কেজি শাখাত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব লাভলীনাই। এছিয়ান গেমছত মহিলাৰ শাখাত মুঠ 5টা শাখাত খেলসমূহ অনুষ্ঠিত হ'ব। খেল জগতৰ বাবে অন্য এটা ভাল খবৰ, এছিয়ান গেমছৰ বাবে ভাৰতীয় দলত স্থান লাভ কৰিছে লাভলীনা বৰগোহাঁই। হায়দৰাবাদৰ ইন্দিৰা গান্ধী ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা এছিয়ান গেমছৰ ট্ৰায়েলত লাভলীনাই ৰেলৱেৰ বক্সাৰ পূজাক পৰাস্ত কৰি এছিয়ান গেমছলৈ যোগ্যতা অৰ্জন কৰিছে। অহা 10-25 ছেপ্টেম্বৰলৈ চীনৰ হাংজাওত অনুষ্ঠিত হ'ব এছিয়ান গেমছ। 69 কেজি শাখাত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব লাভলীনাই। এছিয়ান গেমছত মুঠ 5টা শাখাত মহিলাৰ খেলসমূহ অনুষ্ঠিত হ'ব।